So first our computer network है. Computer network architecture is defined as the physical and logical design of the software, hardware, protocol and media of the transmission of data. Right? So architecture माने की है? Architecture माने की घर architecture को तो bridge architecture माने की है? The design मानो. এতিয়া যদি সে suppose মই ঘৰৰ এটা architecture বনাব বিচাৰো তো কি কৰিব? এটা ঘৰৰ ডিজাইন বনাব যে এৰিয়া কিমান তাৰ ওপৰত কি মঞ্জিলা বিল্ডিং লাগে ৰাইট এটা রুম কিমান সাইজৰ হ'ব কিমান ফুট বা কিমান ব্ৰেথ পাৰ নহয় আৰ্কিটেকচাৰ মানে কি হয় আৰ্কিটেকচাৰ মানে যে ডিজাইনটো ওপৰতে সেম আমি যেতিয়া কম্পিউটাৰ আৰ্কিটেকচাৰ কম্পিউটাৰ নেটৱৰ্ক আৰ্কিটেকচাৰ যদি কওঁ তেতিয়াহ'লে ইটস আ ডিজাইন বেসিক্যালি যে এই সিস্টেমত কোনটো কম্পিউটাৰ কাম কৰিব কোনটো সফটওয়্যাৰ কাম কৰিব কোনটো হাৰ্ডওয়্যাৰ কাম কৰিব ৰাইট আৰু কেনেকৈ কাম কৰিব কি বস্তুটো আমি তাত ডিজাইন সো তাৰ কাৰণে আমাৰ যিখিনি বস্তু লাগে সো ফিজিক্যাল এন্ড লজিক্যাল তো ফিজিক্যাল তো থাকিবই লজিক্যালও থাকিব রাইট এই দুটা বস্তু কম্বাইন কৰি পেলাই আমি চোৱা যাব যে সফটওয়্যাৰ কি ডিজাইন হ'ব এতিয়া ধৰি লোৱা যে তোমালোকে ফোনৰ কথা পাতি আছে এই ফোনটো কেনেকৈ যাব কোনটো প্ৰথম দুজন মানুহে একেলগে ফোন কৰিছে এজনক কাৰ কলটো প্ৰথমত লাগিব এইটো নিৰ্ভৰ কাৰ ওপৰত কৰিব ৰাইট আৰু কলটো ৰিসিভ কৰাৰ পিছত যে সেকেন্ড এটা কল যে ৱেটিংত আহে সো ৱেটিংত নাৰাখি পেলাই যদি হেতু কলটো যদি নিজে নিজে মাৰ্জ কৰি দিয়ে তেনে কি হ'ব তো তুমি তোমাৰ বয়ফ্ৰেণ্ডৰ লগত কথা পাতি আছে মায়ে ফোন কৰিছিলে ফোনটো অটোমেটিকলি কলত লাগি গ'ল কেনেকুৱা লাগিব চাবাচোন हां सब मजा से सुनी है एकदम राइट ऐसा होने से कैसा होगा अच्छा होगा ना हां चलो लोग बात दोबारा एक साथ सुनेंगे क्या बात कर रहे हो ठीक है सो आगे ধরো সো এইখিনি বস্তুৱে হৈ গ'ল যে ৰুটস এই কাৰণে ইয়াত কি কৈছে প্ৰটোকলস ৰাইট যে ৰুল যে এটা কল যেতিয়া চলি থাকিব সেইটো কলত বেলেগ এটা কল লাগিব নালাগিব ৰাইট সো এই বস্তুটো প্ৰটোকলস আহিলে মিডিয়া মিন্স হৈ গ'ল যে স্পেস ঠিক আছে স্টোৰেজ মিডিয়া যেনেকৈ কোৱা যায় তো স্টোৰেজ মিডিয়াটো হৈ গ'ল স্টোৰেজ মিডিয়া যেনেকৈ আমি বস্তুখিনি ৰাখোঁ তো সেইখিনি বস্তু তাত ৰাখা যায় এন্ড দ্য ট্ৰান্সমিশন অফ ডেটা মানে ডেটা যে ট্ৰান্সফাৰ হৈ আছে এটা জায়গাৰ পৰা বেলেগ এটা জায়গা কেনেকৈ হৈ আছে থ্ৰু ওয়্যাৰ হৈ আছে নে ওয়্যাৰলেছ হৈ আছে ৰাইট আমি এতিয়া দুটা ধৰণে আমি ডেটাটো পাব পাৰোঁ এটা ওয়্যাৰ হয় যোনটো টেলিফোন লাইন বুলি কওঁ যদি আমি ল্যান্ডলাইনৰ কথা পাতি আছো তেনেহ'লে কি আমি তাৰ এটা নম্বৰ পাম সেই তাৰটো যদি মাজত কাটি দিওঁ কথা পাতিব পাৰিম পাতিব নোৱাৰি দ্যাট মিন্স এই ট্ৰান্সমিশন মোডটো কি আছে থ্ৰু গাইডেড মিডিয়া এটো গাইডেড মিডিয়া বুলি কয় আৰু যদি মই কওঁ ট্ৰান্সমিশন মোড আনগাইডেড মিডিয়া এটা কি হ'ব থ্ৰু এয়াৰ ৰাইট দ্যাট মিন্স ওয়্যাৰলেস সো ওয়্যাৰলেসৰ কি এক্সাম্পল হ'ব পাৰে ব্লুটুথ আছে ৰাইট ওয়াইফাই আছে ৰাইট এটা ওয়াইফাই তো আমি ম্যাক্সিমাম ইউজ কৰোঁ so ebla physical connection to no part right so here goes right simply we can say that how computers are organized and how tasks are allocated to the computer ঠিক আছে মানে এই কামটো কেনেকৈ অ্যাসাইন কৰিব লাগে আৰু কেনেকৈ অ্যাসাইন কৰিব লাগে আৰু টাস্কবিলাক কম্পিউটাৰ সিস্টেমত সেইটোকে আমাৰ বেসিক্যালি আৰ্কিটেকচাৰ কোৱা হয় ক্লিয়াৰ ঠিক আছে there are two types of network architecture basically use করা যায় নেটওয়ার্ক আর্কিটেকচারৰ দুটা টাইপ আছে এটা হৈ গ'ল পিয়াৰ টু পিয়াৰ নেটওয়ার্ক আৰু এটা হৈ গ'ল ক্লায়েন্ট সাৰ্ভাৰ নেটওয়ার্ক ঠিক আছে সো কেটা নেটওয়ার্ক পালো আমি দুটা টাইপ এটা হৈ গ'ল পিয়াৰ টু পিয়াৰ আৰু লগতে এটা হৈ গ'ল আমাৰ ক্লায়েন্ট সাৰ্ভাৰ নেটওয়ার্ক ঠিক আছে সো এই ইয়াত যেনেকৈ বনোৱা আছে টাইপ অফ কম্পিউটাৰ নেটওয়ার্ক পিয়াৰ টু পিয়াৰ আৰু ক্লায়েন্ট সাৰ্ভাৰ ঠিক আছে so peer to peer ki hoy peer to peer network is a network in which all the computers are linked together with equal privilege and responsibilities for processing the data mane ya ki hoy bol je peer to peer network is a network hoy in which all the computers mane jiman computer tar logot connected ase are linked together ekaloge connected ase thik ase sob ekaloge with equal privilege মানে তার কাম কৰা যোনটো স্টাইল বা যি ধৰণৰ কৰিব লাগে সেইটো সবৰে একে কোনো সিনিয়ৰ নহয় কোনো জুনিয়ৰ নহয় কোনো সৰু নহয় ডাঙৰ নহয় কোনো বিগাৰ সাইজ নহয় স্মল সাইজ নহয় সব একে হয় ঠিক আছে এন্ড ৰেসপন্সিবিলিটিজ মানে হ্যাঁ কাম ইন
একে ৰেসপন্সিবিলিটিজ মানে ৰেসপন্সিবিলিটি দায়িত্বটো একে ঠিক আছে তো হেতু একে ৰেসপন্সিবিলিটি হিচাপত প্ৰসেসিং কৰিব সো এটো হ'ব পিয়াৰ টু পিয়াৰ মই এক্সাম্পল হিচাপে তোমালোকক দিম সো পিয়াৰ টু পিয়াৰ নেটৱৰ্ক ইজ ইউজড ফৰ স্মল এনভায়ৰনমেন্ট ইউজুৱেলি আপ টু 10 কম্পিউটাৰছ সো পিয়াৰ টু পিয়াৰ যেটো নেটৱৰ্ক আছে সদায় সৰু অৰ্গানাইজেচনৰ কাৰণে ঠিক আছে যদি মই কওঁ যে সব একেলগে হাত ধৰিব লাগে সবৰে 10 জন তো কম মানুহে কৰিব পাৰিব বেছি মানুহে সবৰে কেনেকৈ কৰিব পাৰিব ইটস নট পসিবল সো যোনটো এনভায়ৰনমেন্ট বা যোনটো অফিসৰ হেৰিটো সৰু থাকে সো তাত আমাৰ এই নেটৱৰ্ক আৰ্কিটেকচাৰটো ইউজ কৰা যায় নেটৱৰ্ক টেকনলজিটো ইউজ কৰা যায় পিয়াৰ টু পিয়াৰ দেন পিয়াৰ টু পিয়াৰ নেটৱৰ্ক হ্যাজ নো ডেডিকেটেড সাৰ্ভাৰ ইয়াত কোনো ডেডিকেটেড সাৰ্ভাৰ নাই ডেডিকেটেড সাৰ্ভাৰ মিন্স হৈ গ'ল যে এটা স্পেশাল কম্পিউটাৰ য'ত আমি গোটেই ডেটাখিনি একেলগে ৰাখোঁ ৰাইট তেনেকুৱা ধৰণৰ একো নাই সবে নিজৰ নিজৰ জেগাবিলাকত ৰাখে কালি দৰকাৰ পৰিলে সি উঠি পেলাই যাব আৰু এই কম্পিউটাৰটো বস্তুখিনি ল'ব ৰাইট কিয় কাৰণে সব ইণ্টাৰ কানেক্টেড আছে তুমি তেনেকৈ ল'ব পাৰিবা স্পেশাল পারমিশনস are assigned to each computer for sharing the resources but this can be lead to a problem if the computer with the resource is down right so ইয়াত মানে কি হয় যদি এটা কম্পিউটাৰ লগত সব কম্পিউটাৰ একেলগে যদি কানেক্টেড হৈ থাকে যদি এটা কম্পিউটাৰ সিস্টেম যদি বেয়া ওলায় বা বেয়া হয় তেতিয়া কি হ'ব সবতে এফেক্ট পৰে ৰাইট তাৰপৰা ইনফৰমেশনটো ল'ব নোৱাৰিব ডাউন হৈ গ'লে কি কম্পিউটাৰ বা ইনফৰমেশনটো ল'ব নোৱাৰিব মানে সেই কানেকশন মানে 10টা কম্পিউটাৰ একেলগে কানেক্টেড হৈ আছে এটাও যদি ডাউন আছে সবখিনি ডাউন ৰাইট এই অসুবিধাটো এই কম্পিউটাৰ সিস্টেমৰ আৰ্কিটেকচাৰত আছে right advantages of peer to peer network it is less costly as it does not contain any dedicated server so it is cost effective হয় ইয়াত মানে বেছি পইচা দৰকাৰ নহয় এই এনেকুৱা ধৰণৰ আৰ্কিটেকচাৰ বা এনেকুৱা ধৰণৰ বস্তু যদি আমি লগাব বিচাৰো তেনেহলে তাত পইচাটো বহুত কম লাগে cost effective if one computer stops working but other computers will not stop working ঠিক আছে যদি এটা কম্পিউটাৰ সিস্টেমটো ইয়াত কাম কৰা বন্ধ কৰে তেনেহলে বাকি কম্পিউটাৰ সিস্টেমেও নিজে নিজে কৰি থাকিব পাৰিব আচ্ছা এটো পিয়াৰ টু পিয়াৰ হ'ল ইয়াত তোমাৰ ষ্টেটমেন্টটো ভুল হৈ আছে ৰাইট স্পেশাল পারমিশন ওকে সো ইয়াত মানে কি হয় ইয়াত মানে ল'ব পাৰে যোনটো মই কৈছিলো যে ল'ব নোৱাৰে কি ইয়াত ল'ব পাৰিব উইথ আ স্পেশাল পারমিশন মানে সেই কম্পিউটাৰ সে সাপোজ তোমালোকৰ ইয়াত কম্পিউটাৰ আছে এটা সবৰে পাসওয়ার্ডটো একে আছে রাইট সবৰে পাসওয়ার্ডটো যদি বেলেগ বেলেগ থকা ঠিক আছে তেনেহলে সেই কম্পিউটাৰ সিস্টেমত যোন বহে সিয়ে সেই পাসওয়ার্ডটো খুলি পেলাই অন কৰিব পাৰে রাইট তো সবৰে পাসওয়ার্ডটো বেলেগ সবৰে কম্পিউটাৰ বেলেগ সবৰে বেলেগ বেলেগ পারমিশন রাইট সো সেই কথাটো ইয়াত মানে প্ৰবলেমটো আছে ঠিক আছে কিয় কাৰণে যে কম্পিউটাৰ সিস্টেমত বেলেগ বেলেগ মানুহ বহে বেলেগ বেলেগ নিজে নিজে পাসওয়ার্ডটো সেট কৰিব পাৰে তো সেইটো আছে সেই কাৰণে কৈছে ইয়াত স্পেশাল পারমিশনৰ দৰকাৰ বাট এটো পসিবল কম্পিউটাৰটো ডেটা নাই তুমি আকৌ নিজৰ কম্পিউটাৰ ঠিকানে তো বিচাৰে ইয়াৰ স্যাৰ মই এটো কম্পিউটাৰ মই যোৱাকালি কাম কৰিছো এটো কম্পিউটাৰতে কৰিলে ৰাইট কিয় কাৰণে সেই কম্পিউটাৰ ডেটা পাব এটো কম্পিউটাৰ সিস্টেমত নাই সো সেই কাৰণে কি যাব গৈ মিলি পেলাই তাতে আকৌ হেৰি কৰিব সো এটো অসুবিধা আছে কিয় কাৰণে সেন্ট্ৰালাইজ সিস্টেমত নাই যোন যেনেকুৱা সিস্টেমত আছে সেইটো সিস্টেমতে কৰিব লাগে তো সেইটো এটা সবতকৈ ডাঙৰ ডিসএডভান্টেজ বাট ইমাজিন কৰা যে সে সাপোজ তোমাৰ একটা কম্পিউটাৰ আছে তারপর একটা অর্গানাইজেশন একটা আছে আৰু তাত সবতে তুমি এটা জায়গা কাম কৰি আছা তাৰপিছত কালিকে তাত কোনোবা বেলেগ এজন বহি আছে সো তেনেহলে তুমি আৰু কাম কৰিব নোৱাৰিবা সো তেতিয়া তুমি আকৌ বেলেগ এটা কম্পিউটাৰ কাম কৰিব লাগিব কিন্তু তোমাৰ ওচৰত অপচন কি আকৌ তুমি আৰম্ভণি পৰা কৰিবা নেকি সেই কামটো কিন্তু সেই ডাটাটো যদি তুমি সেইটো কম্পিউটাৰ সিস্টেমত খুলুতে যদি পাই যোৱা বা যিকোনো কম্পিউটাৰ সিস্টেমত বহিলে যদি পাই যোৱা এটা ভাল সুবিধা হ'ব নহয় তো সেইটোকে কয় সেন্ট্ৰালাইজ সিস্টেম ৰাইট এতিয়া এইটো সেন্ট্ৰালাইজ নহয় এটো সেই কাৰণে ইয়াৰ ডিসএডভান্টেজ হৈছে ঠিক আছে ইট হ্যাজ আ সিকিউৰিটি ইস্যু এজ আ ডিভাইস ইজ ম্যানেজড তো ইয়াত সিকিউৰিটি ইস্যু আছে মানে তাৰ মানে যোনটো কম্পিউটাৰ জুনে বহিছে কি সিকিউৰিটিটো মেনেজ কৰিব লাগিব কি যদি কি ইমান বেছি এক্সপাৰ্ট নহয় সিকিউৰিটি ক্ষেত্ৰত বা ইউজাৰ নেম পাসওয়ার্ডটো ভালকে যদি সিকিউৰ কৰিব নোৱাৰে তেনেহলে তো সেই সিকিউৰিটিটো লিক হ'ব ৰাইট সেই কাৰণে বাট সেন্ট্ৰাল সিস্টেমত এটা কম্পিউটাৰ এজন মাষ্টাৰে চলাব পাৰে তো কিটো যেতিয়া সিকিউৰিটি দিব তেতিয়া ভালকৈ দিব কিন্তু এজন মাষ্টাৰেটো আৰু একটা কম্পিউটাৰটো সিকিউৰিটি দি থাকিব নোৱাৰে বেলেগ বেলেগ লোকেশনৰ বেলেগ বেলেগ জায়গা ৰাইট সেই সুবিধাটো আছে আমাৰ কিন্তু সেন্ট্ৰাল সিস্টেম এইটো সেন্ট্ৰাল নোহোৱা কাৰণে ইয়াত 10টা 100টা 1000টা কম্পিউটাৰ যদি লগাই দিও তে 1000টা বহিলেতো আৰু সিকিউৰিটি বেলেগ বেলেগ থাকিব নোৱাৰিম সো সেই প্ৰবলেম আছে
ক্লিয়াৰ? এতিয়া বুজি পাইছা এডভান্টেজ আৰু ডিসএডভান্টেজ। পিয়াৰ টু পিয়াৰ হৈ গ'ল। বেসিক্যালি পিয়াৰ টু পিয়াৰ যদি কন্টেন্ট তোমালোকে এইটোৱে বুজিবা যে সব একেলগে ইন্টাৰকানেক্টেড, ঠিক আছে? আৰু এই ওয়ার্ডটো মনত ৰাখিবা সেন্ট্ৰালাইজ সিস্টেম, মানে ইয়াৰ উল্টা কৰি দিলে হৈ গ'ল যে পিয়াৰ টু পিয়াৰ সেন্ট্ৰালাইজ নহয়, ঠিক আছে? আৰু ইয়াৰ লগত আৰু যোনটো আছিলে আমাৰ ক্লায়েন্ট সাৰ্ভাৰ আছিলে, ক্লায়েন্ট সাৰ্ভাৰটো সেন্ট্ৰালাইজ হয়, ঠিক আছে? সো পিয়াৰ টু পিয়াৰৰ কোনো সেন্ট্ৰালাইজ সিস্টেম নাই, কি নিজে নিজে মেইনটেইন কৰিব, নিজে নিজে হেৰি কৰিব, ঠিক আছে? সো এনেকুৱা ধৰণৰ আছে বুলিব, এইটো কয় পিয়াৰ টু পিয়াৰ। এতিয়া কৰিব 10টা কম্পিউটাৰ একেলগে কানেক্ট কৰিব লাগে, তো তেনেহ'লে তাৰো 10টা লাগিব। যদি ফিজিক্যাল হয় তেনেহ'লে 10টা তার লাগিব না নালাগে? যে এইটো কম্পিউটাৰ লগত এই তারটো লগাব, আকৌ তার এইটো কম্পিউটাৰ পৰা তার যোনটো আছে সেইটো কম্পিউটাৰ লগাব লাগিব। সো এটা কিমান তাৰে তার হৈ যাব গোটেইখিনি। সো এইটো পসিবল নহয়। সো সেই কাৰণে ইয়াত মানে পুৰা মানে ডিস্টারবেন্স নিচিনাকে একদম পুৰা। তো 10টা কম্পিউটাৰ হলে 10টা তার, 100টা কম্পিউটাৰ হলে 100টা তার। তো 100টা তারটো তুমি কেনেকৈ লগাবা? আৰু ঠিক আছে তুমি গাইডেড মিডিয়াটো ইউজ নকৰিলে আনগাইডেড মিডিয়া বা ওয়্যাৰলেস সিস্টেমত লগাবা, কিন্তু ওয়্যাৰলেস সিস্টেমত লগাবৰ কাৰণে তো 100টা ঠাইত এতিয়া 1000টা কম্পিউটাৰ কানেক্টেড হ'ব ধৰি লোৱা। সো 1000টা কম্পিউটাৰৰ আকৌ কানেকশ্যনটো লগাবৰ কাৰণে তো প্ৰত্যেকটা কম্পিউটাৰতে 1000 টাইপ কৰিব লাগিব, হয়নে? যে 1 2 3 4 ABCD কৰিলে তুমি 1000 কম্পিউটাৰ কৰিব, যে শোণিতপুৰ ডিস্ট্ৰিক্টত 1000 কম্পিউটাৰ একেলগে কানেক্টেড হ'ব। তো আমি এতিয়া 1000 কম্পিউটাৰৰ কানেকশ্যনটো প্ৰত্যেক মোবাইল হেৰিতে কম্পিউটাৰ সিস্টেমত দিব লাগিব, মানে সো সেই কাৰণে এই সিস্টেমৰ লিমিটেশন আছে। এতিয়া যেনেকৈ আমি ইন্টাৰনেট যেতিয়া আমি আমাৰ মোবাইলত যেতিয়া কনফিগাৰেশ্যন কৰোঁ, কনফিগাৰেশ্যনটো আজিকালিতো নিজে হৈ যায়, আগতে কিন্তু আমি মানে কনফিগাৰেশ্যন সেটআপ কৰিব লাগিছিল। সো এতিয়া আমি এটা সেটআপ কৰিছোঁ আৰু ইয়াৰ লগত হাজাৰ লাখ কৰোড়ো যিমানখিনি কম্পিউটাৰ সিস্টেম আছে তাৰ লগত কানেক্টেড কৰিছোঁ থ্ৰু ইন্টাৰনেট, ৰাইট? কিয় কাৰণে যে আমাৰ ইন্টাৰনেটটো যোনটো আছে কি সেন্ট্ৰালাইজ সিস্টেমৰ হয়, পিয়াৰ টু পিয়াৰ নহয়, ৰাইট? পিয়াৰ টু পিয়াৰ হোৱা হ'লে এতিয়া তোমাৰ মোবাইলটো ইন্টাৰনেটৰ লগত কানেক্টেড, মোৰ মোবাইল ইন্টাৰনেট, এতিয়া মোৰ তোমাৰ লগত মোবাইলত যদি কানেকশ্যন কৰিব বিচাৰিলো হয় এবাৰ তোমাৰ কৰিলো, আকৌ তোমাৰ কৰিলো, দিস ইজ কল্ড পিয়াৰ টু পিয়াৰ, ঠিক আছে? এটা সো সেইটো সেইকাৰণে কয় যে ইট হ্যাজ আ লিমিটেশন। দ্যাট মিন্স এই 10টা 15টা 20টা তাৰ লগতে কানেকশ্যন কৰিব পাৰে। বাট যদি আমি সেন্ট্ৰালাইজ সিস্টেমত যাওঁ তেতিয়া কি এটা কানেকশ্যনতে সবৰ লগত সেই কানেকশ্যনৰ লগত যদি সব কানেক্টেড আছে তেনেহ'লে মই অটোমেটিকলি সবৰ লগত কানেক্টেড কৰিব, ঠিক আছে? ক্লিয়াৰ হৈছে?